আকৌ এবাৰ সৰাপাতৰ হালধীয়া পথটোত তোমাৰ হাতত হাত থৈ ফাগুনক অনুভৱ কৰাৰ হেঁপাহ। তুমি কুচি দিয়া কৃষ্ণচূড়াৰ ৰঙেৰে ৰাঙলী হোৱাৰ হেঁপাহ। বসন্তৰ আগমনত ফুলি উঠা নানা পুৰণীয়া ফুলেৰে যেতিয়া মোহনী হৈ পৰিব, মই আনন্দত আত্মহাৰা হৈ পখিলা ধৰাৰ হেঁপাহত পখিলাৰ পিছে পিছে দৌৰিম, আৰু তুমি মোৰ পিছে পিছে দৌৰিবা। মেঘৰ মাদল বাজিলেই ভাৱলীজনী হৈ মই তোমাৰ হাতত ধৰি আঁচুৰি আনিম। টনা আজোৰাত কোনোবা এপাকত তোমাৰ দুচকুত মগ্ন হৈ পৰিম। আকৌ এবাৰ হৃদয় জোৰাই বৰষুণ জাকত দুয়ো একেলগে ভিজিম। খৰচোতা নৈখনৰ পাৰত বহি আকাশৰ বিশালতাৰ সীমাহীনতাত কল্পনাৰ ৰঙীন তুলিকাৰে আমি সাতোৰঙী ৰামধেনুৰ ৰঙেৰে সপোনৰ কাৰেং সাজিম। শৰতৰ স্নিগ্ধ চন্দ্ৰমাৰ ৰূপৱালী কিৰণত হৃদয় জোৰোৱা মদয়াৰ মৃদু গতিত ভাহি অহা শেৱালিৰ সুবাসত জোনাকৰ মাদকতালৈ আমি আকাশৰ তৰা গণিম। আহিবানে তুমি? আকৌ এবাৰ নাহৰৰ তলত বহি বতাহৰ সৈতে কথা পাতিম বনৰীয়া পক্ষীৰ আকুল সুৰত।